জনপ্রিয়তা ডক্টর হিমন্ত বিশ্ব শর্মার হইতে সেলফি লবলৈ হেতাও পৰা বিজেপি সমর্থকৰ অসমৰ মুখ্যমন্ত্রীক লৈ উত্তৰ প্ৰদেশৰ সৃষ্টি হল অভাৱনীয় পৰিস্থিতিৰ যোগী আদিত্যনাথৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ লবলৈ গৈছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সেই সময়তে দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্রীগৰাকীৰ কাষ চাপি তেওঁৰ সৈতে সেলফি লবলৈ এনেদৰে হেতাও পৰা লগা বিজেপি সমর্থকসকলে এয়া অসমৰ দৃশ্য নহয় এয়া হৈছে উত্তৰ প্ৰদেশৰ দৃশ্য উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ যি শপত গ্ৰহণ অনুষ্ঠান আছিল তাত উপস্থিত হৈছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু সেই সময়তে এনেদৰে উত্তৰ প্ৰদেশৰ বিজেপি সমর্থকসকলে মুখ্যমন্ত্রী অসমৰ মুখ্যমন্ত্রীগৰাকীৰ কাষতে পাই উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হয় আৰু কেৱল অসমতেই যে তেওঁৰ জনপ্ৰিয় সেয়া নহয় উত্তৰ প্ৰদেশতো একেই আন এক ছবি দেখিবলৈ পোৱা গ'ল সচৰাচৰ যি ছবি অসমত দেখা যায় আৰু সেই জনপ্ৰিয়তা যেন উত্তৰ প্ৰদেশতো বাহাল আছে ডক্টৰ হিমন্ত বিশ্ব শর্মার আর তার সঙ্গে সেলফি লবলৈ এনেদরে উত্তর প্রদেশের বিজেপি সমর্থকে হেতাও পৰা লগা পরিলক্ষিত হয়েছে উত্তর প্রদেশত সৃষ্টি হল এক অভাবনীয় পরিস্থিতি চাৰিওফালৰ পৰা আগুৰি ধৰে এখন মাত্ৰ চেলফিৰ বাবে হেতাও পৰা অসমত য'ত আচলতে বিশেষকৈ শিক্ষাৰ্থীসকলৰ মাজত যথেষ্ট জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকী আৰু বিশেষকৈ সভা সমিতি বা অন্যান্য প্ৰচাৰ কাৰ্যত গ'লে অসমত এই দৃশ্য তেনেই সুলভ কিন্তু এয়া উত্তৰ প্ৰদেশৰ দৃশ্য আমি দেখুৱাইছোঁ য'ত অগতানুগতিক এখন ছবি দেখিবলৈ পোৱা গ'ল আৰু উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ আজি শপত গ্ৰহণ অনুষ্ঠান তাত অংশ লৈ বাহিৰলৈ অহাৰ সময়ছোৱাতেই এনেদৰে যথেষ্ট সমৰ্থকে তেওঁক আগুচি ধৰে পৰৱৰ্তী সময়ত তেওঁ ভিৰ ফালি সেই স্থানৰ পৰা আহিবলগীয়া হৈছে কিন্তু তাৰ মাজতো বহুসংখ্যক সমৰ্থকে তেওঁক এনেদৰে আগুৰি ধৰা পৰিলক্ষিত হৈছে ¿Qué es lo que está pasando?